Morning everyone, welcome back to my channel. আজি ৰাতিপুৱাতে যাব লৈছো যোৰহাট চন্দ্ৰপ্ৰভালৈ চকুকিটা কেদিনমানৰ পৰা বহুত আমনি কৰি আছে নাজিয়াত এবাৰ দেখুৱালো কিন্তু ভাল নাপালো সো ভাবিলো যে এবাৰ চন্দ্ৰপ্ৰভাত গৈ চকুকিটা ভালদৰে চেকআপ এটা কৰাই আহো ৰাস্তাটো বনি আছে যে ভাল হৈছে কেতিয়ানো বনি কমপ্লিট হ'বগে আৰু আৰু চকু দেখুৱাৰ পাছত ডক্টৰে মোক এতিয়া চশমা লগাবলৈ দিছে এইটো কেনেকুৱা লাগিছে আপোনালোকে কমেন্ট কৰি জনাব বা এইটো কন্টিনিউ লগাই থাকিবলৈ কৈছে मछली दिल की रानी है जीवन उसका पानी है अभी चलो पानी भी करना है पानी है किसा मोया करना है के लाइन बुरी की ऑरेंज कलर इतिया मुंह की येलो कलर कुछ ये रहा मेरा येलो कलर হৈ গ'ল বাহ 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 ইমান ধুনীয়া আঁকিছে বেলেগ ফাঁচিছে দে এয়া হৈছে আমাৰ মৰমৰ কইনা নিবেদিতা ইমান মৰম লাগিছে নহয় নে তাই